স্কিন হোৱাইটনিং ফেচ পেকৰ লগতে আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা স্কিন হোৱাইটনিং ফেচ ক্ৰীম। আৰু এই দুটা ষ্টেপ যদি আপোনালোকে ফ'ল' কৰে আপোনালোকৰ স্কিনখন মাত্ৰ কেইদিনমানৰ ভিতৰত এনেকৈ জিলিকিব। এই ফেচ পেকটোৱে বিশেষকৈ আপোনালোকৰ স্কিনখন বগা উজ্জ্বল কৰিব, স্কিনৰ পৰা ক'লা দাগসমূহ দূৰ কৰিব, স্কিনৰ পৰা পিগমেণ্টেশ্যন দূৰ কৰিব, স্কিনখন একেবাৰে সতেজ কৰি তুলিব। আপোনালোকে এই ফেচ পেকটো এবাৰ ব্যৱহাৰ কৰাৰ পিছত আপোনালোকৰ ডেইলি ব্যৱহাৰ কৰিব মন যাব। ইমানেই ধুনীয়া ৰিজাল্ট আপোনালোকে প্ৰথম দিনাখনেই পাব। ইমানেই বেছি স্কিনখন বগা উজ্জ্বল কৰে আপোনালোকে আচৰিত হ'ব। আৰু এই ফেচ পেকটো কেনেদৰে লগাব লাগিব আৰু কেনেদৰে মই বনাইছোঁ সকলোখিনি কম, আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষৰলৈকে চাব। তাৰ লগতে মইনো কেনেদৰে স্কিন কেয়াৰ কৰোঁ সেয়া দেখুৱাম। যদি আপোনালোকে এই স্কিন কেয়াৰ ৰুটিনটো ফ'ল' কৰে মাত্ৰ কেইদিনমানৰ ভিতৰত আপোনালোকৰ স্কিনখন বগা উজ্জ্বল হ'ব, ক'লা দাগ দূৰ হ'ব, স্কিনৰ পৰা পিগমেণ্টেশ্যন দূৰ হ'ব, যেনেকুৱা ধৰণৰ স্কিন প্ৰব্লেম নহওক আপোনালোকৰ দূৰ হৈ একেবাৰে স্কিনখন কোমল হৈ পৰিব, তাৰ লগতে বগা উজ্জ্বলো হ'ব। আৰু মই ডেইলি আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ হোম ৰেমেডিসমূহ আনি থাকোঁ। যদি আপোনালোকে চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজি ভিডিঅ'টো ক'ৰ পৰা চাই আছে সেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে সেয়াও জনাব। বহুতে কমেণ্ট কৰি আছিলে এটা ভাল ক্ৰীমৰ নাম ক'বলৈ। আজি আপোনালোকক মই ভালতকৈ ভাল ক্ৰীম এটাৰ নাম ক'ম, যিটো ক্ৰীমে আপোনালোকৰ স্কিনখন একেবাৰে মইশ্চাৰাইজটো কৰিবই, তাৰ লগতে স্কিনখন বগা উজ্জ্বলো কৰিব। যিমানে পুৰণি ক'লা দাগ নহওক লাগিলে লাহে লাহে আপোনালোকৰ দূৰ হ'ব, তাৰ লগতে স্কিনখন একেবাৰে জিলিকি উঠিব। মই যেনেদৰে আজি আপোনালোকক স্কিন কেয়াৰটো কৰি দেখুৱাম আপোনালোকে ছেম তেনেদৰে কৰক। মাত্ৰ এসপ্তাহৰ ভিতৰত যদি আপোনালোকৰ স্কিনখন চেঞ্জ হোৱা দেখা নাপায় আহি মোক কমেণ্ট কৰি জনাব। প্ৰথমতে আহক স্কিন হোৱাইটনিং ফেচ পেকটোনো কেনেদৰে বনাইছোঁ সেয়া দেখুৱাওঁ। আৰু এই ফেচ পেকটো এবাৰ আপোনালোকে ট্ৰাই কৰিবই। তাৰ কাৰণে আমাক লাগিব চাউল আৰু দাইলৰ গুড়ি। আৰু চাউল দাইলৰ গুড়ি আপোনালোকে কেনেদৰে বনাব, অলপ চাউল আৰু দাইল লৈ ল'ব আৰু সেইখিনি অলপ ভালদৰে ধুই ল'ব। ধুই লোৱাৰ পিছত ৰ'দত শুকুৱাব। একেবাৰে শুকুৱাই নেপেলাব, অকণমান যে সেমেকি থাকে তেনেকুৱা হৈ থকা অৱস্থাতে আপোনালোকে মিক্সিত মাৰি ল'ব। তেতিয়া গুড়িখিনি বেছি ভাল হয়। আৰু চাউল আৰু দাইলৰ গুড়িয়ে আমাৰ স্কিনখন ইমানেই বেছি বগা উজ্জ্বল কৰাত সহায় কৰে আপোনালোকে ব্যৱহাৰ কৰাৰ পিছত গম পাব। তাৰপিছত লাগিব আমাক দৈ। আৰু যদি আপোনালোকৰ ওচৰত দৈ নাই আপোনালোকে দৈৰ সলনি কেঁচা গাখীৰ নাইবা গাখীৰত আপোনালোকে অকণমান নেমুৰ ৰস চেপি ল'ব। আৰু যদি দৈ আছে তেন্তে দৈয়ে ব্যৱহাৰ কৰিব। আৰু মই টেঙা দৈ লৈছোঁ, আপোনালোকে আকৌ মিঠা দৈ ব্যৱহাৰ নকৰিব, টেঙা দৈয়ে ব্যৱহাৰ কৰিব। আৰু ইয়াত এতিয়া মই চাউল আৰু দাইলৰ যিটো গুড়ি বনাই ৰাখিছিলোঁ সেইখিনি কেইচামুচমান এতিয়া দি ল'ম। আৰু মই কেইদিনমানৰ কাৰণে পেকটো সৰহকৈ বনাই থৈছোঁ যাতে ডেইলি বনাই থাকিবলগীয়া নহয়। আৰু আপোনালোকেও যদি বনাই থ'ব বিচাৰে 10 দিনমানলৈকে বনাই থ'ব পাৰিব, খালি ফ্ৰিজত থ'লেই হ'ল, একো বেয়া নহয়, আপোনালোকে ব্যৱহাৰ কৰি থাকিব পাৰিব। আৰু এইখিনি বস্তু এতিয়া ভালদৰে মিক্স কৰি ল'ম। আৰু আপোনালোকক ক'লোৱেই যদি আপোনালোকৰ ওচৰত দৈ নাই গাখীৰত অকণমান নেমু চেপি ল'লেই হ'ল। সেইখিনিয়ে দৈৰ কামেই কৰিব আপোনালোকক। আৰু বহুত বেছি ভাল পেক হয়, আপোনালোকে মাত্ৰ এবাৰ ব্যৱহাৰ কৰি চাব। এইখিনি এতিয়া ভালদৰে অলপ মিক্স কৰি লৈছোঁ, কাৰণ টেঙা দৈটো অকণমান গোটা গোটা হৈ থাকে, সেইটো কাৰণে অকণমান সময় লাগে ভালদৰে মিক্স কৰিবৰ কাৰণে। এইখিনি মোৰ এতিয়া ৰেডি হৈ গ'ল। আৰু এতিয়া ইয়াত ব্যৱহাৰ কৰিম মৌজোল। আৰু মৌজোল মই 2 চামুচ ব্যৱহাৰ কৰিছোঁ। আৰু যদি আপোনালোকৰ ওচৰত মৌজোল নাই তেন্তে ইয়াৰ সলনি আপোনালোকে 2 চামুচ গ্লিচাৰিন দি ল'ব। কিন্তু আপোনালোকে মৌজোল নাইবা গ্লিচাৰিনটো দিবই লাগিব। তেতিয়াহে আপোনালোকে বেষ্ট ৰিজাল্টটো পাব। আৰু দেখিছে নহয় এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। আপোনালোকেও পেকটো অলপ সৰহকৈ বনাই থৈ দিব, তেতিয়া বাৰে বাৰে বনাই থাকিবলগীয়া নহয়। বনাই আপোনালোকে 10 দিনলৈকে থ'লে একো বেয়া নহয়। আপোনালোকে সেইটো কাৰণে সৰহকৈ বনাই ল'ব। আৰু এইখিনি দেখিছে নহয় এতিয়া ৰেডি হৈ গৈছে। কিন্তু এইখিনি লগালগ ব্যৱহাৰ নকৰোঁ, মই 10 মিনিট এনেদৰে থৈ দিম। তেতিয়াহে চাউল আৰু দাইলৰ গুণাগুণখিনি দৈখিনিত ভালদৰে মিক্স হৈ যায়। আৰু 10 মিনিটৰ পিছত এয়া দেখিছে নহয় পেকটো একেবাৰে ৰেডি হৈ গ'ল। আৰু এতিয়া ব্যৱহাৰ কৰিম। প্ৰথমতে কিন্তু ভালদৰে ফেচ ৱাছ কৰি মুখখন ধুই ল'ব। ভালদৰে মুখখন ফেচ ৱাছ কৰি ধোৱাৰ পিছত গোটেই মুখখনতে ভালদৰে পেকটো লগাই ল'ব। ফেচ পেকটো ধোৱাৰ সময়ত কিন্তু আপোনালোকে ফেচ ৱাছ ব্যৱহাৰ নকৰিব, অকল ঠাণ্ডা পানীৰেহে মুখখন ধুব। আৰু দেখিছে নহয় এতিয়া গোটেই মুখখনতে মই ভালদৰে লগাই লৈছোঁ। আৰু এই ফেচ পেকটো আপোনালোকে সপ্তাহত 2 বাৰকৈও ব্যৱহাৰ কৰিব পাৰিব। একো প্ৰব্লেম নহয়, কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল ব্যৱহাৰ কৰা হোৱা নাই, গোটেইখিনি ঘৰুৱা সামগ্ৰীয়ে হয়। সেইটো কাৰণে আপোনালোকে ডেইলি ব্যৱহাৰ কৰিলেও একো প্ৰব্লেম নহয়। মই কিন্তু এদিন এৰি এদিনহে ব্যৱহাৰ কৰোঁ, কাৰণ সদায় সদায় ব্যৱহাৰ কৰি থাকিবলৈ সময়ো নহয় আৰু মনো নাযায় বাৰু। বহুত বেছি ভাল ফেচ পেক হয়, মই ইমানেই কৈছোঁ। আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব। বহুত ধুনীয়াকৈ স্কিনখন বগা উজ্জ্বল কৰে, সেয়া আপোনালোকে প্ৰথম দিনাখনেই দেখা পাব।
আৰু এই ফেচ পেকটো আপোনালোকে ডিঙিটো ব্যৱহাৰ কৰিব পাৰিব। কিছুমানৰ ডিঙিটো বহুত বেছি পিগমেণ্টেশ্যন হৈ যায়, ক'লা পৰে। আপোনালোকে তাতো যদি ৰেগুলাৰ ব্যৱহাৰ কৰে, আপোনালোকে বহুত কম সময়ত আপোনালোকৰ সেই সমস্যাটো দূৰ কৰিব পাৰিব। আৰু এই ফেচ পেকটো ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে ৰিজাল্টটো কেনেকুৱা পাইছে সেয়া প্লিজ জনাবলৈ নাপাহৰিব। আকৌ আহি এবাৰ কমেণ্ট কৰি জনাব। আৰু এতিয়া মোৰ ফেচ পেকটো লগোৱা হৈ গ'ল। এতিয়া এইখিনি মই আধা ঘণ্টা এনেদৰে ৰাখি থ'ম। তাৰপিছত ঠাণ্ডা পানীৰে মুখখন ধুলোঁ। এয়া দেখা পাইছে নহয় কিমান বেছি বগা উজ্জ্বল হৈছে স্কিনখন। আৰু এতিয়া মই ব্যৱহাৰ কৰিম মোৰ ফেভৰেট চিৰামটো, যিটো মই ডেইলি ব্যৱহাৰ কৰোঁ ৰাতিপুৱা আৰু ৰাতি শোৱাৰ আগত। যদি আপোনালোকৰ স্কিনখন বহুত বেছি ক'লা পৰিছে, আগৰ দৰে উজ্জ্বল নোহোৱা হৈছে, তাৰ লগতে স্কিনখনত যদি ক'লা ক'লা দাগ পৰিছে, তাৰ লগতে যদি পিগমেণ্টেশ্যন আৰু ডাৰ্ক স্পট হৈ গৈছে, তেন্তে আপোনালোকে এই চিৰামটো ব্যৱহাৰ কৰিব পাৰে। বহুত কম সময়ত মানে এইসমূহ সমস্যা এই চিৰামটোৱে দূৰ কৰে। আৰু এই চিৰামটোত আছে ভিটামিন C+E, বহুত বেছি ভাল হয় আৰু আমাৰ স্কিনৰ কাৰণে বেষ্ট হয়। তাৰ লগতে আমাৰ বহুত বেছি ইম্পৰ্টেণ্ট বস্তু হয় স্কিনৰ কাৰণে, ভিটামিন C আৰু E। মই মানে বহুত বেছি ভাল পাইছোঁ এই চিৰামটো ব্যৱহাৰ কৰি। যদি আপোনালোকৰ স্কিনখন বহুত বেছি ডেমেজ হৈ গৈছে, স্কিনখন ভাল নেদেখা হৈছে, তেন্তে আপোনালোকে চিৰামটো ব্যৱহাৰ কৰিব পাৰে। দেখা পাইছেই চিৰামটো ব্যৱহাৰ কৰিয়ে কিমান বেছি হাইড্ৰেট হৈছে, অলপো স্কিনখন ড্ৰাই হৈ থকা নাই, তাৰ লগতে বগা উজ্জ্বলো হৈছে। এই চিৰামটো হৈছে ডট এণ্ড কিৰ ভিটামিন C+E ছুপাৰ ব্ৰাইট চিৰাম, যিটো বিশেষকৈ স্কিনখন বগা উজ্জ্বল কৰিবলৈ বনোৱা হৈছে। তাৰ লগতে স্কিনখনৰ পৰা ক'লা দাগসমূহো দূৰ কৰে, স্কিনৰ পৰা পিগমেণ্টেশ্যনো দূৰ কৰে। লিংক মই তলতে দি থৈছোঁ, চাব। মই যেতিয়া বস্তুটো দেখুৱাই থাকিম তাৰ তলতে ওলাই থাকিব। আৰু মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিলে আপোনালোকে এটা ধুনীয়া ডিছকাউণ্টো পাব। আৰু এই চিৰামটো মই বহুত ব্যৱহাৰ কৰিছোঁ, তাৰ লগতে ক্ৰীমটোও দেখা পাইছেই। শেষ হৈছে, মই আকৌ অৰ্ডাৰ কৰি আনি ব্যৱহাৰ কৰি আছোঁ। কাৰণ ব্যৱহাৰ কৰি বহুত বেছি ভাল পাইছোঁ, সেইটো কাৰণে মই আকৌ আনিছোঁ। আৰু এই ক্ৰীমটো আপোনালোকে ঠাণ্ডা দিন, গৰম দিন চবতে ব্যৱহাৰ কৰিব পাৰিব। অইলি স্কিন, ড্ৰাই স্কিন সকলোৱে ব্যৱহাৰ কৰিব পাৰিব, একো প্ৰব্লেম নহয়। আৰু এই ক্ৰীমটো আপোনালোকে ৰাতিপুৱাও ব্যৱহাৰ কৰিব পাৰিব আৰু ৰাতিও ব্যৱহাৰ কৰিব পাৰিব। মানে এক্সট্ৰাকৈ আপোনালোকক নাইট ক্ৰীম ব্যৱহাৰ কৰিবলগীয়া নহয় যদি আপোনালোকে এই ক্ৰীমটো ব্যৱহাৰ কৰে। মানে বহুত ধুনীয়া কাম কৰে, এক্সট্ৰা নাইট ক্ৰীমৰ কোনো প্ৰয়োজন নহয়। এই দেখা পাইছে, মই এতিয়া লগাই লৈছোঁ আৰু ইমানেই ধুনীয়াকৈ স্কিনখন হাইড্ৰেট কৰে, বগা উজ্জ্বল কৰে বহুত কম সময়ত। মানে প্ৰথম দিনাখন ব্যৱহাৰ কৰি আপোনালোকৰ স্কিনখন চুইয়ে ভাল লাগিব। আৰু কোনে কোনে ডট এণ্ড কিৰ এই প্ৰডাক্টসমূহ ব্যৱহাৰ কৰে আৰু কেনেকুৱা ৰিজাল্ট পাইছে আপোনালোকে জনাবচোন। আজিকালিতো বহুতেই ব্যৱহাৰ কৰেই, আৰু যিসকলে নকৰে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, বহুত ধুনীয়া ৰিজাল্ট পাব। তাৰ লগতে ডট এণ্ড কিৰ প্ৰডাক্টসমূহ কেমিকেল ফ্ৰীও হয়। আৰু বহুতে কমেণ্ট কৰি থকাৰ কাৰণেহে মই এই ক্ৰীমটো আৰু চিৰামটো আপোনালোকক দেখুৱাইছোঁ। বহুতে কমেণ্ট কৰি আছিলে এটা ভাল ক্ৰীমৰ নাম ক'বলৈ, নাইট ক্ৰীমৰ নাম ক'বলৈ। মানে এই ক্ৰীমটো ব্যৱহাৰ কৰিলে আপোনালোকে এক্সট্ৰাকৈ নাইট ক্ৰীম ল'ব নালাগে, এক্সট্ৰা খৰচাটো কৰিব নালাগে। আৰু লিংক মই তলতে দি থৈছোঁ, আপোনালোকে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু মই দিয়া লিংকত ক্লিক কৰি অৰ্ডাৰ কৰিলে আপোনালোকে বহুত ধুনীয়া এটা ডিছকাউণ্টো পাব। যদি আপোনালোকৰ স্কিনত ইমান প্ৰব্লেম নাই, ক'লা দাগ, পিগমেণ্টেশ্যন নাই, বা স্কিনখন বগা উজ্জ্বল নোহোৱা, এইসমূহ প্ৰব্লেম যদি নাই, তেন্তে আপোনালোকে যিকোনো এটা ব্যৱহাৰ কৰিলেই হ'ল। ক্ৰীমটো ব্যৱহাৰ কৰিলেও কৰিব পাৰিব। আৰু যদি আপোনালোকৰ স্কিনখন একেবাৰে ডেমেজ হৈ গৈছে, ক'লা দাগ হৈ গৈছে, স্কিনখন বগা উজ্জ্বল নোহোৱা হৈছে, পিগমেণ্টেশ্যন হৈ গৈছে, তেন্তে আপোনালোকে চিৰাম, ক্ৰীম দুটাই ব্যৱহাৰ কৰক। প্ৰথমতে আপোনালোকে চিৰামটো লগাব, তাৰপিছত আপোনালোকে ক্ৰীমটো লগাব। ৰাতিপুৱা আৰু ৰাতি দুটা টাইমতে ব্যৱহাৰ কৰক। চাব আপোনালোকে এসপ্তাহৰ ভিতৰত আপোনালোকৰ স্কিনখন চেঞ্জ হোৱা দেখা পাব। আৰু আজি ভিডিঅ'টো ইমানতে ৰাখিছোঁ। আশা কৰোঁ চাই সকলোৱে ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। বাই।